এটা কথা কি জানানে পৰিবেটা মোৰ ল'ৰাটোৱে কাৰো কেতিয়াও বেয়াটো বিচাৰিব নাজানে ৰাজা মা মই ৰুমলৈ গৈ আছো মোৰ ৰুমত যাতে কোনো নাহে ৰিচাকো কৈ দিব অকণমান বিচনাত পৰোঁতে কেনেকৈ টোপনি গ'ল গমেই নাপালোঁ সন্ধিয়াই লাগিল ধূপ জ্বলাবলৈও পৰিবেটা ক্ষুদ্র খুপে কহু আশা কৰি ভৱ কুপে জীৱ আছে পৰি কালখ বেদংশী হৰাইল চেতনতা ডাঙৰ মা কিবা কৰি আছিলি নেকি তহঁত এতিয়ালৈকে আহি পোৱা নাই যে নহয় দেউতা কাম থকাৰ বাবে যাব নোৱাৰিলো আজি ভাইৰৰ বিয়াৰ কথা আলোচনা কৰিম বুলি ভাবিছিলো তই আৰু জোঁৱাই অহাটো বৰ জৰুৰী আছে তেখেত কামত ব্যস্ত আছে নহলে গ'লহেঁতেন কোন দেউতা জোঁৱাই আহিছে নেকি এই মাত্ৰ আহি পাইছে ফোনটো দেচোন দিছো দেউতাৰ লগত কথা পাতক আপুনি কামত ব্যস্ত আছে বুলি কৈছো সেইকাৰণে যাব পৰা নাই লওক দেউতা কওক তোমালোক আজি আহিব লাগিছিল ভাবিছিলো বিয়াৰ দিনটো আজি ফাইনেল কৰিম বুলি আজি খুব ব্যস্ত আছিলো দেউতা এইমাত্ৰ ঘৰ আহি পাইছোহি সেইকাৰণে আজি বিয়াৰ কথা একো নুলিয়ালোৱে কাইলৈ পুৱাই দুইটাই আহিবা কাইলৈ হ'ব দেউতা যাম চিন্তা নকৰিব মই বিয়াখনতো ভালকৈ থাকিম এইখন বিয়া হৈ গ'লে মোৰ মনে বিচৰাটো পাই যাম ভাল লাগিছে তোমাৰ কথাখিনি শুনি মই আশীৰ্বাদ কৰিছো তুমি মনে বিচৰাখিনি যাতে পোৱা আপুনি আশীৰ্বাদ কৰিছে যেতিয়া দি ডাইৰেক্টলি মোৰ কামটো বিচৰাটো হ'বই মই বহাগীক দিছো দেউতা দিয়াচোন দিয়া দেউতা কি খালা তুমি এতিয়া
আজি মাৰে কি বনোৱা নাই ঐ মইহে খাব পৰা নাই মনটো আনন্দৰে ভৰি আছে কাৰণেই নেকি সেইবুলি নোখোৱাকৈ নাথাকিবা মেডিচিন খাব নালাগিব তাকে কৈ ভনীয়েৰে ভাত খুৱাইছে বাৰু এতিয়া ৰাখ কাইলৈ কিন্তু ৰাতিপুৱাই আহিবি দেই ঠিক আছে দেউতা শুন ক তোমাৰ সৈতে মোৰ কথা অলপ আছিল মোৰো তোৰ লগত আছে কিন্তু মই কালিহে পাতিম মই আজিয়ে পাতিব লাগিব কাইলৈ আপুনি আমাৰ ঘৰলৈ যাব কোন আপুনি নাযাওঁ আপুনি দেউতাক আমাৰ ঘৰলৈ যাম বুলি ক'লে দেখোন মই মানুহক না কৰি বেয়া পাওঁ মিছা আশা দিয়াতকৈ না কোৱাটোৱে ভাল আমি এক সময় পড়ি মা ধূনা কোনে দিছে পৰিয়ে দিছে ঘোষাও গাইছে নুশুনিলি জানে এতে মই গোৱা শুনি শুনি গাইছে মাতটো ভাল দুদিনমান শিকিলেই পাৰিব এইবোৰ যে কিয় কৰি আছে মই বুজি পোৱা নাই কোনবোৰ এইবোৰ কি লাভ হ'ব এইবোৰৰ পৰা কোৱা মা তোমাৰ অশান্তিহে বাঢ়িব উভতি যোৱাৰ পিছত তুমি অকলে অকলে বহি থাকিবা ঘৰত মনটো মাৰি কালিলৈৰ পৰা কান্দিম বুলি ভাবি আজিয়ে হাঁহিবলৈ বাদ দিয়া এজন মূৰ্খ মা সৰুৰে পৰাই তই কোনো কথাই খুলি নকলি না দেউতাৰৰ ঘটনাটোৰ পিছত মুখ খুলি কিবা এটা কলি না এতিয়া ক কৈছিলো তো মুখ খুলি যে পুলিচ হওঁ সিহঁতক বিচাৰি বিচাৰি মাৰি পেলাওঁ যেনেকৈ সিহঁতে দেউতাক মাৰিছিল তোৰ এইটো বয়সলৈ সেই ল'ৰা দুটাৰ সন্তানো চাগে তোৰ বয়সৰে হ'ল তোৰ পৰা যেনেকৈ দেউতাৰক কাঢ়ি লৈ গ'ল তই কি সিহঁতৰ পৰা সিহঁতৰ দেউতাকক কাঢ়ি লৈ যাবি 20 বছৰৰ পিছত সিহঁতৰ সন্তানে তোক মাৰিব তাৰ পিছত তোৰ সন্তানে শত্ৰুতা এটা শেষ নোহোৱা গল্প বুজিছ ক্ষমাইহে এইটো গল্প শেষ কৰিব পাৰে মাথো নিজৰ মনত চলি থকা কথাবোৰ পৰিণীতাক ক পৰিণীতাক এতিয়া আৰু ক'বলগীয়া মোৰ একো কথা নাই মা সন্তানৰ মাজত বাজ বিচাৰ নকৰে মাথো সন্তানক যুগৰ লগত চলিব পৰাকৈ মজবুত কৰিব খোজে বিশেষকৈ দেউতাকে মাথো নিজৰ মনত চলি থকা কথাবোৰ পৰিণীতাক ক পৰিণীতাক এতিয়া আৰু ক'বলগীয়া মোৰ একো কথা নাই মা আৰু থাকিলেও ডিভোৰ্চ এপ্লাই হৈ গৈছে এতিয়া আৰু কোৱাৰ কোনো প্ৰয়োজন নাই আৰু অৰ্থও নাই চাহ খোৱাৰ অৰ্থ আছেনে নাই মই ফ্ৰেছ হৈ আহোঁ মোৰ কাৰণে কফি বনাই থবা প্লিজ
পৰি বেটা ঘোষা কিন্তু বৰ ধুনীয়া গাইছা তুমি এটা কথা কওকচোন মা পুতেকে শুনিছে নেকি শুনিলে কি চি কথা এতিয়া মই সন্মুখত কেনেকে ওলাম মা ভালেইতো গাইছা কি হ'লনো তথাপিতো মোৰ দেখোন কিবা লাজ লাজ লাগিছে হ'ব বাৰু লাজ কৰিব নালাগে বাবাই তোমাক কি ক'লে কফি ইছ মই কফি বনাওঁ ৰ'ব আপুনি বহক বহি থাক চকু দুটা মুদি দে মাক দেউতাকে সন্তানৰ মাজত বাজ বিচাৰ নকৰে মাথো সন্তানক যুগৰ লগত চলিব পৰাকৈ মজবুত কৰিব খোজে বিশেষকৈ দেউতাকে মাকে লয় ঘৰত দিয়াৰ শিক্ষাৰ দায়িত্ব দুয়োৰে দায়িত্ব সমান এটা সময়ত মাক দেউতাকৰ নিজৰ কোনো সপোন নাথাকে বেয়া দেউতাৰ বুলিয়ে ভাবি থাক ভাল দেউতাৰ হ'বলৈ টকা নোখোজি যি কৰ বুলি মই ক'বলৈ নাযাওঁ টকা তই ঘূৰাব লাগিবই এটা সময়ত মাক দেউতাকৰ নিজৰ কোনো সপোন নাথাকে সন্তানৰ সপোনেই নিজৰ সপোন হয় কিশোৰকো তোক দিয়াৰ দৰেই টকা দিছিলোঁ সি 4 বছৰত ঘূৰাই দিছিল সেইখিনি টকা কিন্তু মই তাৰ নামতেই ফিক্স ডিপজিট কৰি থৈছো সি কিন্তু নাজানে তোৰ পৰা টকাখিনি লৈও তোৰ নামতেই থম তোৰ ভৱিষ্যত তোৰ কাৰণে কিন্তু লোৱাটো লমেই এটা কথা মনত ৰাখিবি যুদ্ধত যুঁজিলেহে জিকে তোমাক যদি টকাখিনি ঘূৰাব নোৱাৰো দেউতা যদি ব্যৱসায়ত
লছ হয় তেতিয়া? এবছৰৰ লছটো দ্বিতীয় বছৰত ফুলফিল কৰিবি, সেইটো সাহ মনলৈ আন। সফলতা তোৰ হাতলৈ আহিবই। এটা কথা মনত ৰাখিবি, উপাৰ্জনৰ কোনো শ্বৰ্টকাট নাই। কষ্ট কৰিবি, লাভ পাবি। বেয়া দেউতাৰ বুলিয়ে ভাবি থাক। ভাল দেউতাৰ হ'বলৈ টকা নোখোজি যি কৰ বুলি মই ক'বলৈ নাযাওঁ। টকা তই ঘূৰাব লাগিবই। শুই থাক। গুড নাইট। চৰাই জনী উৰিলে আজি